আজি নতুন এটা ভিডিঅ' লৈ আকৌ মোৰ মৰমৰ এণ্টাৰটেইনমেণ্ট চেনেলটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। চেনেলটোত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব। যদি ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। আজি খুব ধুনীয়া জেগা এটালৈ যাম, ক'লৈ যাম এতিয়া নকওঁ, তেতিয়া ভিডিঅ'টো শেষলৈকে চাই থাকক, তেতিয়াহে গম পাব। গতিকে মই এতিয়া কাপোৰ কানি পিন্ধি লওঁ, কুৰ্তা আৰু ধুতি পিন্ধি ল'ম, তাৰপিছত আমি জেগাটোলৈ গৈ আছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, ঠিক আছে? এতিয়া ধুনীয়াকৈ কুৰ্তা পিন্ধি ল'লোঁ আৰু ধুতি পিন্ধি লৈছোঁ আৰু এতিয়া গৈ আছোঁ বিহগুৰিৰ অন্যতম স্বেচ্ছাসেৱী অনুষ্ঠান বিহগুৰি ফ্ৰেণ্ডছ ক্লাবে আজি মুকলি বিহু পাতিছে। গতিকে মুকলি বিহু চাবলৈ যাম, গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব। আজি মুকলি বিহুত কি কি হয় সম্পূৰ্ণখিনি দেখাম, গতিকে ভিডিঅ'টো চাই থাকিব। একদম ঘৰৰ পৰা ধুতি চুটি একদম কুৰ্তা পায়জামা লগাই একদম গামোচা চামোচা লগাই একদম জিগজাগ হৈ আহিছোঁ। মুঠতে আজি আপোনালোকক বিহু মেলা দেখাম, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এইখন স্কুলতে আজি মুকলি বিহুখনি অনুষ্ঠিত কৰা হৈছে, পিঠাখোৱা এম ই স্কুল। একদম চকী টকী পাৰি ধুনীয়াকৈ মুকলি বিহু পথাৰখন একদম ৰেডি কৰি ৰাখিছে। অক্ষন্তেক সময়ৰ পিছতে ইয়ালৈ দৰ্শক আহিব আৰু মুকলি বিহু উপভোগ কৰিব, আৰু আপোনালোককো মই মুকলি বিহুখনি আজি দেখুৱাই যাবলৈ চেষ্টা কৰিম, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ফাইনেলি মই আহি পাই গ'লোঁহি, ক্ষন্তেক সময়ৰ পিছতে ইয়াতে মুকলি বিহু অনুষ্ঠিত হ'ব। অসমৰ বিভিন্ন দলে আহি ইয়াত অংশগ্ৰহণ কৰিব আৰু 11-12 বজালৈকে মুকলি বিহু অনুষ্ঠিত হ'ব। গতিকে চাই থাকিব, আপোনালোকক ভিডিঅ'টো মই দেখাই গৈ থাকিম মুকলি বিহু কেনেকৈ অনুষ্ঠিত হয়। প্ৰায় এবাৰ এম ই স্কুলতে অনুষ্ঠিত কৰিছে, কাৰণ পথাৰত যিহেতু পানী হৈছে গতিকে এবাৰ ইয়াতে অনুষ্ঠিত কৰিছে। গতিকে ভিডিঅ'টো শেষলৈকে চাব, মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যিমান পাৰোঁ। মোৰ দাদা বহি আছে আৰু সকলোখিনি আজি একদম সাজি কাচি আহিছে, একদম গামোচা চামোচা লগাই একে ধুনীয়া হৈ আহিছে। ক্ষন্তেক সময়ৰ পিছতে ইয়াত মুকলি বিহু অনুষ্ঠিত হ'ব, গতিকে সকলোৱে শেষলৈকে ভিডিঅ'টো চাই থাকিব। আৰু চেনেলটোত যদি নতুনকৈ আহিছে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাওঁ। লাহে লাহে দৰ্শকসকল আহিছে, ইয়াৰ আপোনালোকে দেখিছে লাহে লাহে দৰ্শকসকল আহিছে, আসনসমূহ ফুল হৈছে আৰু ক্ষন্তেক সময়ৰ পিছতে আজি মুকলি বিহুখনি অনুষ্ঠিত কৰা হ'ব। আৰু এতিয়া এয়া সভাপতি মহোদয়ে এয়া বন্তি গছি জ্বলাইছে, পোনপ্ৰথমবাৰ এয়া বন্তি গছি জ্বলাইছে আপোনালোকে দেখিছে, তাৰপিছতে আজি মুকলি বিহুখনি অনুষ্ঠিত কৰা নহ'ব। গতিকে সকলোৱে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু মই দেখাই গৈ থাকিম প্ৰত্যেকটো বিহু দলে কেনেকৈ বিহু মাৰে আজি মুকলি বিহুখনত সকলোৱে দেখা পাব। গতিকে ভিডিঅ'টো চাই থাকিব শেষলৈকে। এয়া ধূপ ধূনা জ্বলোৱা হৈ গ'ল আৰু এয়া দেখিছে আপোনালোকে অতিথি আহিছে, আমন্ত্ৰিত অতিথিসকল আহিছে, তেখেতসকলক শুশ্ৰূষা কৰা হৈছে ক্লাবৰ ফালৰ পৰা আৰু এই আৰম্ভ হৈছে মুকলি বিহুৰ আজিৰ প্ৰথমটো অনুষ্ঠান সম্বৰ্ধনা কাৰ্যসূচী। তাৰপিছতেই আজি মঞ্চখনি উদ্বোধন কৰিব তেজপুৰৰ পৰা আমন্ত্ৰণ কৰা তেজপুৰীয়া শিৱমে। এয়া দেখিছেন নাই কেনেকৈ একদম বাদ্যযন্ত্ৰ সাজু কৰি ৰাখিছে, দেখিছে? আজি ফালিব, আজি খালি চাই থাকক আজি কেনেকুৱা ফালিব তেজপুৰীয়া শিৱমে। এনেকুৱা লোক সংস্কৃতিৰ দল এনেকুৱা বিহু মাৰিব আজি, আজি ফালি দিব, ফালি দিব। এই পোৱালিটোৰ মাথা দেখিছেনে, এই কম বয়সতে দুখন ইংৰাজী কিতাপ লিখি উলিয়াইছে। আৰু আমাৰ পোৱালি ৰাতিপুৱা শোৱাৰ পৰা উঠাৰ লগে লগে মোবাইলটোত ইউটিউব চাব আৰু পাবজি খেলিব, তাৰ বাদে একো কৰিব নোৱাৰে। সেই দেখি ভৱিষ্যত ধ্বংস হৈ গৈছে সকলোৰে। গতিকে এই পোৱালিটোক মই চালাম দিছোঁ, মই চেলুট দিছোঁ, ইমান কম বয়সতে দুখন ইংৰাজী কিতাপ লিখাৰ কাৰণে। আৰু তেখেতক সম্বৰ্ধনা জনাইছে আমাৰ ক্লাবৰ ফালৰ পৰা, খুব গৌৰৱৰ কথা। আৰু লগতে এতিয়া তেজপুৰীয়া শিৱমে অনুষ্ঠান আৰম্ভ কৰিব লৈছে, তেখেতসকলে আজি মুকলি বিহুখনি মুকলি কৰিব ওলাইছে, গতিকে চাই থাকক। আৰু এই আৰম্ভ হৈ গ'ল তেজপুৰীয়া শিৱমৰ লোক সংস্কৃতি দলৰ বিহু অনুষ্ঠান। কি সুন্দৰভাৱে তেজপুৰীয়া শিৱমে বিহু নৃত্য প্ৰদৰ্শন কৰিছে, আপোনালোকে দেখিছে বাঁহী ঢোল তালৰ মাতে একদম ৰজন জনাই আছে আজিৰ বিহগুৰিৰ পিঠা খোৱাৰ এম ই স্কুলৰ বাকৰি, আজি একদম ৰজন জনাই আছে, খুব ধুনীয়া লাগিছে। আৰু এয়া তেজপুৰীয়া শিৱমৰ শেষ বিহু নৃত্য, এয়া তেখেতসকলে শেষ কৰাৰ পাছতে আজিৰ
দ্বিতীয় কার্যসূচী মুকলি বিহু প্রতিযোগিতার বিহু প্রদর্শন অনুষ্ঠিত হব। গতি সকলে ভিডিওটি চাই থাকব, কিন্তু শেষলেক চাব, শেষত আরো খুব ধুনিয়া ধুনিয়া কার্যসূচী আছে। অলরেডি এটা দেখিলে আপনাদের লোককৃষ্টি দলটা অলরেডি শেষ হয়ে গেছে, আমার দাদা আছে, দাদায় মানে বড়িয়াকে বিহু উপভোগ করি আর আপনাদের চাই থাকি ভিডিওটি। এইয়া দেখিছে প্রথমটো বিহু দল আহি আমার মাজত উপস্থিত হয়েছে। সেইয়া তেখেতসকল আহিছে খুব ধুনিয়াকে আর কমিটি মানুষে স্বাগতম জানাইছে আর তেখেতসকল প্রথমে এটা বিহু প্রদর্শন করিব দিব। গতি চাই থাকক, ঢোল পেপা গগনায় আজি মুখরিত হব এমি স্কুলের প্রাঙ্গণ, খুব ভাল লাগিব আজি। সকল রাইজে একদম খুব সুন্দরভাবে বিহুখন উপভোগ করে আছে আর এটা দুটা দলের পিছতে আজি বিহুখন শেষ হব। তারপিছতে আজি আমি কমিটিয়ে বিহু নাচিম, আপনাদের চাই থাকিব। এনেকৈ এটা দুটা দলে বিহু প্রদর্শন করে করে মুকলি বিহুখন শেষ পর্যায় পাবগৈ। গতি বেশি দীঘল নকর ভিডিওটি, কারণ দীঘল করবলে গেলে আর সাবও আপনাদের বেয়া পাব। গতি চাই থাকব, সর সরক দেখাইছো কেন মুকলি বিহু প্রদর্শন হয় আর শেষলেক চাব, শেষত আমি কমিটিয়ে নাচিম, গতি আপনাদের উপভোগ করবলে পাব, গতি চাই থাকিব। কমিটি দাদাসকলের লগত একদম আজি খুব এনজয় করেছো, খুব ভাল লাগিছে, সকলে নাচিছো, ইয়া দেখিছে আমি পুরা নাচি আছো, বহুত ধুনিয়া লাগিছে, বহুত ধুনিয়া লাগিছে। আর শেষলেক চাই থাকক, আজি খুব ধুনিয়া লাগিছে, উড়াই ঘুরাই নাচিছো, বিদুর ভাই নাচিছো, সকলো বিহু গানত নাচিছো, বঢ়িয়া লাগিছে। আজি এখন মুকলি বিহুখনি শেষ হল, ইয়া দেখিছে দর্শকে পুরা ফুল হয়ে আসলে, এটা বর্তমান শেষ হল, গতি সকল ঘোরাঘুরি গেছে, আজি মুকলি বিহুখানে এনেকে অনুষ্ঠিত হয়েছিল। গতি যদি ভিডিওটি ভাল পালে লাইক কমেন্ট শেয়ার করব নাপাহরিব, আর আগলে এনেদরে ভিডিও দি থাকিম। গতি মরম অমৃত এন্টারটেইনমেন্ট চ্যানেলটি সাবস্ক্রাইব করে রাখব, ধন্যবাদ।